নমস্কাৰ বিয়নি খবৰ ষ্টুডিঅত মই অস্মিতা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে কিউ বুজাৰি দলৰ গুৰুত্বপূৰ্ণ পদ এৰিলে প্ৰাক্তন বিধায়ক ৰাজু সাহুৱে এপিচিচিৰ উপসভাপতি পদ ত্যাগ কৰিছে সাবুৱা সমষ্টিৰ প্ৰাক্তন বিধায়ক ৰাজু সাহুৱে ডিব্ৰুগড়ৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিছিল ৰাজু সাহুৱে উপসভাপতি পদত থকা ৰাজু সাহুৰ আবেদনক লৈ ভূপেন কুমাৰ বৰাই কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন হৈছে এবাৰো আলোচনা নকৰাকৈ ডিব্ৰুগড় সমষ্টি অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লুৰিজ্যোতি গগৈক এৰি দিয়াক লৈ কিউ বুজাৰিছে ৰাজু সাহুৱে উল্লেখযোগ্য যে মঙলবাৰে লুৰিজ্যোতি গগৈৰ মনোনয়ন দাখিলৰ সময়ত উপস্থিত আছিল এইগৰাকী ৰাজু সাহু ডিব্ৰুগড়ৰ নিৰ্মালী গাঁও হাইস্কুল খেলপথাৰৰ পৰা উপায়ুক্ত কাৰ্যালয়লৈ ওলোৱা সমদলৰ অংশ লোৱাৰ চৌবিশ ঘণ্টা পাৰ নহওঁতে কংগ্ৰেছৰ এটা গুৰুত্বপূৰ্ণ পদ এৰিলে ৰাজু সাহুৱে ডিব্ৰুগড়ৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিছিল ৰাজু সাহুৱে আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে কিউ বুজাৰি বৰ্তমান দলৰ গুৰুত্বপূৰ্ণ পদ এৰিলে প্ৰাক্তন বিধায়ক ৰাজু সাহুৱে এ পি চি চিৰ উপসভাপতি পদ ত্যাগ চাবুৱা সমষ্টিৰ প্ৰাক্তন বিধায়ক ৰাজু সাহুৰ কংগ্ৰেছত লাগিছে অথন্তৰ পদ এৰিলে আন এগৰাকী কংগ্ৰেছী নেতাই ৰাজু সাহু এ পি চি চিৰ উপসভাপতি পদ ত্যাগ কৰিছে ৰাজু সাহুৱে ডিব্ৰুগড়ৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিছিল ৰাজু সাহুৱে উপসভাপতি পদত থকা ৰাজু সাহুৰ আবেদনক ভূপেন কুমাৰ বৰাই কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে এবাৰো আলোচনা নকৰাকৈ ডিব্ৰুগড় সমষ্টি অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈক এৰি দিয়াক লৈ কিউ বুজাৰিছে ৰাজু সাহুৱে উল্লেখযোগ্য যে মঙলবাৰে লুৰিণজ্যোতি গগৈৰ মনোনয়ন দাখিলৰ সময়ত উপস্থিত আছিল এগৰাকী ৰাজু সাহু ডিব্ৰুগড়ৰ নিৰ্মালী গাঁও হাইস্কুল খেলপথাৰৰ পৰা উপায়ুক্ত কাৰ্যালয়লৈ ওলোৱা সমদলত অংশ লোৱাৰ চৌবিশ ঘণ্টা পাৰ নহওঁতে কংগ্ৰেছৰ এটা গুৰুত্বপূৰ্ণ পদ ৰাজু সাহুৱে কিয় এৰিলে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে মই অসম প্ৰদেশ কংগ্ৰেছ কমিটি উপসভাপতি পদৰ পৰা পদত্যাগ কৰিছোঁ কাৰণ বিভিন্ন ৰকমৰ সিদ্ধান্তবিলাক যেতিয়া হয় সেই সিদ্ধান্তবিলাকৰ ক্ষেত্ৰত কিন্তু কোনো ৰকমৰ আমাৰ তিনিচুকীয়া ডিব্ৰুগড় জিলাত কেইবাগৰাকী উপসভাপতি আছে সাধাৰণ সম্পাদক আছে যুটীয়া সম্পাদক আছে জিলা দুটা আছে জিলাবিলাকৰ লগত কোনো ৰকমৰ কোনো কথা নপতাকে তেখেতসকলে মানে যিকোনো এটা সিদ্ধান্ত তেখেতসকলে নিজাববীয়াকৈ লয় আৰু সেই ক্ষোভতে এতিয়া অলংকাৰ নিচিনা উপসভাপতি পদটো মই পিন্ধি লাভ নাই সেয়েহে মই আজি উপসভাপতি পদৰ পৰা পদত্যাগ কৰিছোঁ মই দলতে থাকি সাধাৰণ কৰ্মী হিচাপে যিমানখিনি পৰা যায় কাম কৰি যাম আৰু ডিব্ৰুগড় প্ৰাৰ্থীদাৰ আছিল ৰাজু সাহু আৰু ৰাজু সাহুৱে দল ত্যাগ কৰিছে বৰ্তমান পদত ত্যাগ কৰিছে এই সন্দৰ্ভত আমি অধিক তথ্য লাভ কৰিম আমাৰ নিউজ ডেস্কৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক অসীম কুমাৰ বৰা আছে অসীম ইতিমধ্যে ইগৰাকীৰ পিছত সিগৰাকীকৈ জ্যেষ্ঠ কংগ্ৰেছে দল ত্যাগ কৰিছে বৰ্তমান ৰাজু সাহু এ পি চি চিৰ উপসভাপতি পদ তেওঁ ত্যাগ কৰিছে কিহত লাগিছে অথন্তৰ কংগ্ৰেছত হয় ৰশ্মিতা আজি ৰাজু সাহুৱে যি পদত্যাগ পত্ৰ দাখিল কৰিছে দলৰ উপসভাপতি পদ এৰিছে এই কথাটোৱে আৰু প্ৰমাণ কৰিছে যে কংগ্ৰেছৰ নেতাসকল আচলতে বিভ্ৰান্ত হৈ পৰিছে তেওঁলোক দিশহাৰা হৈ পৰিছে আৰু তেওঁলোকে অনুভৱ কৰিছে যে ৰাহুল গান্ধীৰ নেতৃত্বতে হওক বা ভূপেন বৰাৰ নেতৃত্বতে হওক অসমত কংগ্ৰেছ অন্ততঃ সুৰক্ষিত নহয় এনেকুৱা ধৰণৰ মনোভাৱ এটা তেওঁলোকৰ সৃষ্টি হৈছে আৰু তাৰ লগে লগে এই কংগ্ৰেছী নেতাসকলৰ তেওঁলোকৰ যিটো সুবিধাবাদী চৰিত্ৰ বা যি তেওঁলোকে যিটো পদবী বা দলীয় টিকট হওক মন্ত্ৰী হওক বিধায়ক হওক এই যিটো তেওঁলোকৰ আশা আছে সেই আশাটো চেঁচা পানী পৰা বুলি ভাবি আচলতে তেওঁলোকে দল ত্যাগ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে কালি আমি দেখা পাইছোঁ ৰাজু সাহু যিগৰাকীয়ে পূৰ্বতে বিধায়ক হিচাপে চাবুৱাৰ বিধায়ক হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল আৰু দলৰ উপসভাপতি পদ তেওঁ কাৰ্যনিৰ্বাহ কৰি আছে আৰু কালিলৈকে তেওঁ লুৰিণজ্যোতি গগৈ যি লুৰিণজ্যোতি গগৈক তাক টিকট দিয়াৰ বাবে তেওঁ আজি খুব উজাৰিছে আজি খুব প্ৰকাশ কৰি তেওঁ পদত্যাগ কৰিছে কিন্তু সেই লুৰিণজ্যোতি গগৈক সংগ দি কালি তেওঁ নমিনেশ্যন দাখিল কৰাৰ সময়ত ৰাজু সাহু উপস্থিত আছিল তাৰ আগলৈকে কিন্তু ৰাজু সাহুৱে তেনেকুৱা ধৰণৰ কোনো অসন্তুষ্টি প্ৰকাশ কৰা নাছিল বা কোনো ধৰণৰ ৰাজীৱ ভৱনলৈ আহি বা কেন্দ্ৰীয় নেতৃত্বক তেওঁ কোনো ধৰণৰ অভিযোগ দিয়া নাছিল যে লুৰিণজ্যোতি গগৈৰ প্ৰাৰ্থিত্ব আমি বিৰোধিতা কৰোঁ যিহেতু ময়ো এজন তাৰ সবল দাবীদাৰ এই গোটেই সময়ছোৱাত যিকোন সময়ত লুৰিণজ্যোতি গগৈৰ নাম ঠিক হ'ল বা দলে ঘোষণা কৰিলে যে লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড় সমষ্টিৰ উমৈহতীয়া প্ৰাৰ্থী হ'ব বিৰোধীৰ সেইকণ সময়ত কিন্তু ৰাজু সাহু কোনো মন্তব্য পোৱা নাছিল সময়ৰ পিছতহে ৰাজু সাহুৱে তেওঁৰ এই পদত্যাগ কৰিছে তাৰ মাজত কিবা কথা থাকিব পাৰে নেকি নাই ইয়াত বেলেগ একো কথা নাইকিয়া তেওঁলোকে সকলোৱে ভাবিছে যিহেতু চাৰিওফালে বিজেপিৰ এটা পৰিৱেশ সৃষ্টি হৈছে বিজেপিময় এটা পৰিৱেশ সৃষ্টি হৈছে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈ আহিছে যে এজনৰ বাদে কংগ্ৰেছত আৰু কোনো নাথাকে পৰৱৰ্তী সময়ত আৰু 2026 চনৰ আগত
কংগ্ৰেছৰ কোনো হিন্দু লোক নাথাকে বুলি এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ মন্তব্য হিমন্ত বিশ্ব শৰ্মাই কৰিছে আৰু কালি হিমন্ত বিশ্ব শৰ্মাই যোৱা দুদিন ধৰি উজনি অসমত বাহৰ পতাৰ পিছত স্বাভাৱিকতেই তাত এটা নতুন পৰিৱেশ সৃষ্টি হৈছে কাৰণ ৰাজু সাহুকে ধৰি যিসকল কংগ্ৰেছ নেতা এতিয়া কংগ্ৰেছত আছে সেইসকলক হাড়ে হেমুজে হিমন্ত বিশ্ব শৰ্মাই চিনি পায় বা তেওঁলোকৰ কাম কাজ সম্পৰ্কে জানে তেওঁলোকৰ মনোভাৱ সম্পৰ্কে জানে হয়তো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উজনি অসমত স্থিতাপি লোৱাৰ পাছতে হয়তো এই নেতাসকলৰ মাজত এটা নতুন ভাৱ আহিছে যে কংগ্ৰেছত থাকি তেওঁলোকৰ ভৱিষ্যত সুৰক্ষিত নহয় কিন্তু এটা কথা ঠিক যদি উপসভাপতি কাৰ্যকৰী সভাপতি এইসকল নেতাই যদি কংগ্ৰেছ ত্যাগ কৰিব লগা হয় তেনেহ'লে কংগ্ৰেছৰ সাধাৰণ যিসকল কৰ্মী সমৰ্থক আছে তেওঁলোকে কাৰ মুখলৈ চাই কংগ্ৰেছ দলটো আগবঢ়াই নিব সেইটো আজিৰ তাৰিখত ডাঙৰ কথা হৈ পৰিছে আৰু ৰশ্মিতা এটা কথা ক'ব লাগিব যিজন মুখ্যমন্ত্ৰীয়ে এটা ফোন কল কৰিলেই প্ৰেমলাল গুঞ্জুৰ দৰে প্ৰাৰ্থী কংগ্ৰেছ বিজেপিত যোগদান কৰিব বুলি ক'ব পাৰে যিজন মুখ্যমন্ত্ৰীয়ে নিৰ্দিষ্টভাৱে ক'ব পাৰে যে 2025 চনৰ জানুৱাৰী বা ফেব্ৰুৱাৰীৰ ভিতৰত ভূপেন বৰাই কংগ্ৰেছত এৰি কংগ্ৰেছ এৰি বিজেপিত যোগদান কৰিব গতিকে তেনেকুৱা মুখ্যমন্ত্ৰীগৰাকীয়ে এখন মনস্তাত্ত্বিক খেল খেলিছে ভূপেন বৰাও আহিব পদুমৰ পুতত আহি তেওঁ পদুমৰ চিনত তেওঁ যোগদান কৰিব আৰু মন্ত্ৰীও হ'ব গতিকে এনেধৰণৰ এখন খেল খেলি আছে বুলি ভূপেন বৰাই অভিযোগ আনিছে ভূপেন বৰা বা আন নেতাসকলে যি অভিযোগে নানক বা সেই কথাবিলাক এতিয়া আচলতে খুব এটা গুৰুত্বহীন হৈ পৰিছে যদিও ভূপেন বৰাই বিভিন্ন সময়ত তেওঁ নিজৰ স্থিতি প্ৰদৰ্শন কৰিব খুজিছে তেওঁ শক্তিশালী এটা ৰূপ দেখাব খুজিছে কিন্তু দেখা গৈছে যে ভূপেন বৰাতকৈ এইসকল কংগ্ৰেছী নেতাৰ ওপৰত এতিয়া প্ৰভাৱ বেছি হিমন্ত বিশ্ব শৰ্মা বা বিজেপি নেতাসকলৰ কাৰণ ভূপেন বৰাৰ কথাত কোনেও গুৰুত্ব দিয়া নাই কাৰণ সিদিনালৈকে টিকট নোপোৱাৰ বাবে এতিয়ালৈকে তিনিজন জ্যেষ্ঠ কংগ্ৰেছী নেতাই কংগ্ৰেছ ত্যাগ কৰা পৰ্যায়লৈ গৈছে এজন দ্বিজেন শৰ্মাই টিকট নোপোৱাকৈ ত্যাগ কৰিছে ইতিমধ্যে ৰাণী নৰহে টিকট নোপোৱাকৈ তেওঁ প্ৰতি ভৰত নৰহে বিধায়ক হোৱাৰ পাছতো তেওঁ পদত্যাগ কৰাৰ পথ প্ৰশস্ত হৈছে তাৰ পাছত এতিয়া ৰাজু চাহুৱে উজনি অসমৰ এজন অন্যতম চাহ জনগোষ্ঠীয় নেতা কংগ্ৰেছৰ তেওঁ টিকট নোপোৱাৰ বাবে পদত্যাগ কৰিছে অৰ্থাৎ তিনিজন নেতাই কংগ্ৰেছৰ ত্যাগ কৰিছে তেওঁলোকে টিকট নোপোৱাৰ বাবে ইফালে আব্দুল খালেকো টিকট নোপোৱাৰ বাবে যদিও পদত্যাগ কৰিছিল কিন্তু তেওঁ বিভিন্ন কথা ভাবি যিহেতু সংখ্যালঘু নেতা ভূপেন বৰা বিধায়ক ক্ষু ভুজাৰীসকল আচলতে জ্যেষ্ঠ কংগ্ৰেছে বৰ্তমান যিহেতু কংগ্ৰেছ দলৰ পৰা অব্যাহতি ল'ব বিচাৰিছে বা তেওঁলোকে সেই দলৰ পৰা ওলাই আহিব বিচাৰিছে গতিকে এনেধৰণৰ বহু অভিযোগ উত্থাপন হৈছে ধন্যবাদ জনাইছোঁ অসীম আপোনালৈ আৰু এইবাৰ APCCৰ উপসভাপতি ৰাজু চাহুৱে কৰিছে পদত্যাগ চাবুৱা সমষ্টিৰ প্ৰাক্তন বিধায়ক ৰাজু চাহু ডিব্ৰুগড়ৰ পৰা তেওঁ প্ৰাৰ্থিত্ব বিচাৰিছিল কিন্তু ডিব্ৰুগড় সমষ্টি নোপোৱাৰ বাবে ৰাজু চাহুৱে ক্ষু ভুজাৰী এনেদৰে পদত্যাগ কৰিছে বৰপেটা ৰোডৰ ইস্কন মন্দিৰত প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱৰ বিস্ফোৰক মন্তব্য স্বাভাৱিকভাৱেই শিলাদিত্য দেৱৰ মন্তব্যত স্থান পালে ইছলাম ধৰ্মী লোকৰ প্ৰসংগই জেহাদী সম্পৰ্কেও বহু গুৰুত্বপূৰ্ণ ভাষ্য আগবঢ়ালে হুজাই প্ৰাক্তন বিধায়কগৰাকীয়ে আমাৰ এই ল'ৰা ছোৱালীসকল যিসকল জেহাদীৰ পথ ল'ব বিচাৰিছে তেওঁলোকক আমি কেনেকৈ ভালকৈ বুজাই মেলি আকৌ আমাৰ মেইন ষ্ট্ৰীমত আনি পেলাই তেওঁলোকক ভাৰতবৰ্ষৰ শক্তিশালী কৰাৰ কাৰণে কামত লগাব লাগিব তাৰ ব্যৱস্থা কৰিব লাগিব আৰু তাৰ কাৰণে কেতিয়াবা যদি যোগী হ'ব লাগে তো যোগী হ'ব লাগিব কেতিয়াবা মোদী হ'ব লাগে তো মোদী হ'ব লাগিব কেতিয়াবা যদি হিমন্ত বিশ্ব শৰ্মা হ'ব লাগে তো হিমন্ত বিশ্ব শৰ্মাও হ'ব লাগিব আৰু তেতিয়াহে আমি সমাজ ব্যৱস্থাটো আমি শক্তিশালী কৰিব পাৰিম গতিকে তাক লৈ তেনেধৰণৰ এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে য'ত বৰপেটা ৰোডত এগৰাকী প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱৰ এই বিস্ফোৰক মন্তব্যৰ স্বাভাৱিকতে তেওঁ তেনেধৰণৰ বিস্ফোৰক মন্তব্য আগবঢ়াই যোৱা পৰিলক্ষিত হৈছে য'ত ইছলামধৰ্মী লোকৰ প্ৰসংগ এইবাৰ স্থান পাইছে জেহাদী সম্পৰ্কেও এনেধৰণৰ ভাষ্য আগবঢ়ালে প্ৰাক্তন বিধায়কগৰাকীয়ে আজান দিয়া সম্পৰ্কে কয় তেওঁ আছে 4:30 বজাত কোনোবাই চিঞৰি মূৰ টোপনি ভাঙি দিব সেইটো হ'ব নোৱাৰে ৰাতিপুৱা 4:30 বজাত মোৰ যদি টোপনি কোনোবাই ক্ষতি কৰি দিয়ে তেতিয়াতো মোৰ খং উঠিব নে নাই ভাৰতবৰ্ষৰ যিটো ঐতিহ্য ভাৰতবৰ্ষৰ যিটো সংস্কাৰ সেই সংস্কাৰত কিন্তু 4:30 বজাত কোনোবাই চিঞৰ দিব আৰু আমাৰ টোপনি সদায় খুলি যাব সেইটো হ'ব নোৱাৰে আৰু এইকাৰণে কি হৈছে ইনটলাৰেঞ্চবিলাক বাঢ়ি আছে ভাৰতবৰ্ষত কেতিয়াও কোনো হিন্দু ল'ৰা ছোৱালী তেওঁলোকে কিন্তু আগতে এনেকুৱা কমিউনেল নাছিলে কোনো হিন্দু সনাতনী ল'ৰা ছোৱালী কেতিয়াও বেলেগ ধৰ্মৰ প্ৰতি বেয়া ভাৱ ৰখা নাছিলে কিন্তু আজি এই সংখ্যাটো যদি বাঢ়ি গৈ আছে তাৰ মূল কাৰণ হৈছে যে এই ইছলাম ধৰ্মৰ মানুহসকলে হওক বা বেলেগ ধৰ্মৰ যিসকল মানুহ আছে তেওঁলোকৰ যিটো ইনটলাৰেঞ্চ টুৱাৰ্ডছ দ্য ইণ্ডিয়ান কালচাৰ তেওঁলোকৰ যিটো অসভ্যতামী সেইটোৰ কাৰণে কিন্তু আজি আমাৰ ভাৰতবৰ্ষৰ ল'ৰা ছোৱালী মানে হিন্দু ল'ৰা ছোৱালীসকল মানে ইনটলাৰেঞ্চটো বাঢ়ি আছে আৰু এইটো সমাজৰ কাৰণে ক্ষতিকাৰক আনহাতে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত মুছলমান লোকসকল বিজেপিত যোগদান দিয়া কাৰ্যক ভাল কথা বুলি কয় কিন্তু নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছত প্ৰতিটো বুথতে ক'ত কিমান ভোট পাইছে সেয়া
উলিয়াই রাখব লাগে তেতিয়া তেওঁলোকৰ যোগদান সার্থক হোৱা বুলি জানিব পাৰিম বুলি মন্তব্য কৰিছে শিলাদিত্যয়। নির্বাচনের প্রাক মুহূর্তে অমিত শাহর বৃহৎ ঘোষণা, হিন্দু বা মুসলমান পাক অধিকৃত কাশ্মীরের সকল বাসিন্দায় ভারতীয়, প্রথমবার পাক অধিকৃত কাশ্মীর সন্দর্ভ গৃহমন্ত্রীর স্পষ্ট ঘোষণা। শীঘ্রে জম্মু কাশ্মীরের প্রত্যাহার হব আফা, সশস্ত্র বাহিনীর বিশেষ ক্ষমতা আইন প্রত্যাহারের বিষয়ত চিন্তার চর্চা চলি আছে। জম্মু কাশ্মীরের সামরিক বাহিনী প্রত্যাহারও বিবেচনা করা হয়েছে। জম্মু কাশ্মীর আরক্ষী লব আইন শৃঙ্খলার দায়িত্ব, বর্তমান সন্ত্রাসবাদীর বিরুদ্ধে অভিযানের নেতৃত্ব জম্মু কাশ্মীর আরক্ষী, এই গুরুত্বপূর্ণ মন্তব্য করেছে অমিত শাহে। কেন্দ্রীয় গৃহমন্ত্রীগুলির এই বৃহৎ ঘোষণা, যত সরকারে বিবেচনা করেছে সশস্ত্র বাহিনী বিশেষ ক্ষমতা আইন প্রত্যাহারের এই কথা ঘোষণা করেছে কেন্দ্রীয় গৃহমন্ত্রী। জম্মু কাশ্মীরের সামরিক বাহিনী প্রত্যাহারেরও বিবেচনা চলি থাকার কথা ব্যক্ত করেছে। জম্মু কাশ্মীর আরক্ষী লব আইন শৃঙ্খলার দায়িত্ব, বর্তমান সন্ত্রাসবাদীর বিরুদ্ধে অভিযানের নেতৃত্ব জম্মু কাশ্মীর আরক্ষী। জম্মু কাশ্মীরের আফা প্রত্যাহার সম্পর্কে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর ভাষ্যক আদরণি জানাচ্ছে প্রাক্তন মুখ্যমন্ত্রী উমর আব্দুল্লাই। আফা প্রত্যাহার করা জম্মু আর কাশ্মীর রাইজর দীর্ঘদিনিয়া দাবি আছিল বলেও কলে ন্যাশনাল কনফারেন্সর নেতাগুলো। আফা কো হটানে কি বাত হ্যাঁ, বিসমিল্লাহ করকে আজ হি শুরু করিয়ে। জব কহতে হ্যাঁ কি হালাত বিলকুল নরমাল হ্যাঁ, জব কহতে হ্যাঁ কি মিলিটেন্সি খতম হো চুকি হ্যায়, জব কহতে হ্যাঁ কি আব আলাইদগি পসন্দ সোচ রহি নাহি, অর জম্মু কশ্মীর কে হালাত ইসসে জ্যাদা বেহতর কবি থে নাহি, তো ইন্তজার কিস চিজ কা, পহলেই কর দেনা থা। মাই তো 2011 সে ইস দিন কা ইন্তজার করতা আয়া হুঁ, অর কোশিশে ভি হমনে বহুত কি আফা হটানে কি, লেকিন মুঝে ডর ইস বাত কা হ্যায় কি জিস তরহ লাদাখ কে লোগোঁ কো সিখ শেডিউল কা ঝাসা দেকে উনকো গুমরাহ কিয়া গিয়া, উনকো ধোখা দিয়া গিয়া, উনকে সাথ ঝুঠে ওয়াদে কিয়ে গয়ে, বিলকুল উসি তরহ ইলেকশন কো দেখতে হুয়ে জম্মু কশ্মীর কে লোগোঁ কে সাথ আব আফা কে মামলে মে ভি এক ঝুঠা ওয়াদা অর ধোখা দেনে কা জো হ্যায় সিলসিলা কিয়া যা রহা হ্যায়। এটা ফোন করিলে শোণিতপুরের কংগ্রেস প্রার্থীয়ে যোগ দিব বিজেপিত। কংগ্রেস প্রার্থী প্রেমলাল গঞ্জুক লৈ মুখ্যমন্ত্রী মন্তব্য করার পিছতে এক প্রকার ধুমুহার সৃষ্টি হয়েছে কংগ্রেসের বাহিরে ভিতরে। সচাকই মুখ্যমন্ত্রী ফোন কল অথবা সম্মতি লৈ অপেক্ষা করে আছে নাকি কংগ্রেসী নেতা বিধায়ক তথা সাংসদে? আজি কংগ্রেসের প্রাক্তন বিধায়ক রাজু সাহুয়ে দলের উপসভাপতি পদ ত্যাগ করার পিছতে অধিক গুরুত্ব বাঢ়িছে মুখ্যমন্ত্রীর মন্তব্যের, কিয়নো মুখ্যমন্ত্রী কই অহার দরে ইজনের পিছত সিজনক কংগ্রেসের নেতায় ঢাপলি মেলিছে বিজেপি লৈ। হয়তো প্রেমলাল গঞ্জু অপেক্ষা করে আছে মুখ্যমন্ত্রীর সম্মতি তথা ফোন কল। আনকি মুখ্যমন্ত্রী ভূপেন বরাও অহা বছর কংগ্রেসের যোগদান করব বলে দুবারকৈ দাবি করেছে। এনে পরিস্থিতি স্বাভাবিকতে প্রশ্ন উঠিছে যে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার আঙুলির ঠারত উঠা বহা করেছে নাকি প্রদেশ কংগ্রেস? এজনের বাদে সকলে বিজেপি যোগদান করব বলেও তাৎপর্যপূর্ণ মন্তব্য করেছিল মুখ্যমন্ত্রী। লোকসভা নির্বাচনের পিছত প্রেমলাল গঞ্জুয়ে বিজেপি যোগদান করব বলেও ভবিষ্যৎবাণী করেছে মুখ্যমন্ত্রী। মুখ্যমন্ত্রীর এনে দাবির পিছতে এক প্রকার দিশহারা হয়ে পড়ছে কংগ্রেস, বিভ্রান্তিত পড়ছে কংগ্রেস কর্মী সমর্থক। আজি শোণিতপুর যোনে কনটেস্ট করেছে, মানে একটা ফোন মারিলে জয়েন করব, কিন্তু আজি মানে ফোন করলে জয়েন করব, কিন্তু ইলেকশনের পিছত ফোন করিম তাকো জয়েন করাই। এটা আজি শোণিতপুর যোনে কনটেস্ট করেছে, মানে একটা ফোন মারিলে জয়েন করব, কিন্তু আজি মানে ফোন করলে জয়েন করব, কিন্তু ইলেকশনের পিছত ফোন করিম তাকো জয়েন করাই। গতি এটা নালাগে সেটো বেয়া হব না, মানুষে আমার মনোনয়ন উঠাই ললে মোদীর মরম তো মানুষে কেনেকে দেখাব, মোদীর প্রতি যে মানুষের মরম আছে সেটো তো ভোট হলেহে দেখাব। যদি ইয়াতে সকলকে উঠাই লও মোরে কার্যকর্তায় মোক বেয়া পাব যে দাদা আমি মোদীর প্রতি মরম কেনেকে দেখাম, হনুমানে তো বুকু ফালি দেখাইছিল, এতিয়া কলির যুগত আমি তো ভোট দিয়ে দেখাব লাগিব মোদীর প্রতি আমার মরম। সেইকাৰণে এইবার মই কোনো কংগ্রেসী মানুহক বেয়া কৈ কব হাক দিছো, প্রেমগুঞ্জুয়ে হোক করবাত কি কি আছে আপ আছে কাকো বেয়া কব হাক দিছো, কারণ নদী গৈ সাগরতে পড়ে সকলো মানুহে এদিন আহি বিজেপিতে যোগদান করিব।
আৰু মুখ্যমন্ত্ৰীৰ মন্তব্য আৰু এই মুহূৰ্তত নিউজ ডেস্কৰ পৰা আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু ডেকা। বিজু, ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে এটা ফোনতে এগৰাকী প্ৰাৰ্থীৰ কথা কৈছে প্ৰেমলাল গঞ্জুৰ কথা, যে এটা ফোনতে তেওঁ আহি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব। আৰু সঁচাকৈ যেন মুখ্যমন্ত্ৰীৰ এনেধৰণৰ মন্তব্যৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছৰ ব্যাপক খহনীয়া, ইজনৰ পিছত সিজনকৈ জ্যেষ্ঠ নেতা এতিয়া দল ত্যাগ কৰিছে। বিজু, কি হৈছে আচলতে কংগ্ৰেছৰ? হয়, মুখ্যমন্ত্ৰীয়ে যিখিনি কথা কৈ গৈছিল বিগত সময়ছোৱাত সেইখিনি আখৰে আখৰে পৰৱৰ্তী সময়ত প্ৰতিফলিত হৈছে, সঁচা হিচাপে পৰিগণিত হৈছে। আৰু কংগ্ৰেছৰ আভ্যন্তৰতে তেওঁ ফিক্সড ডিপ'জিট কৰি থোৱাৰ কথা বহুবাৰ দাবী কৰিছিল আৰু সেই ফিক্সড ডিপ'জিটৰ পাছত কোৱাৰ পাছত তেওঁ কৈছিল যে যেতিয়াই ব্যৱহাৰ হয় তেতিয়াই তেওঁ ব্যৱহাৰ কৰিব পাৰিব কংগ্ৰেছত। আৰু সেই কথাসমূহে সত্য হিচাপে প্ৰমাণিত হৈছে। বহুকেইগৰাকী এজনৰ পাছত এজনকৈ বহুকেইগৰাকী ইতিমধ্যে কংগ্ৰেছ ত্যাগ কৰি আহি বলিষ্ঠ নেতা বিজেপিত যোগদান কৰিছে। প্ৰাক্তন সাংসদ, চিটিং এম এল এ, এনেধৰণৰ বহুসংখ্যক ইতিমধ্যে আহিছে। প্ৰেমলাল গুঞ্জু লোকসভা নিৰ্বাচনৰ আগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি মন্তব্য কৰিছে যে এটা মাত্ৰ ফোন কলতেই এইগৰাকী শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে হেনো বিজেপিত যোগদান কৰিব। মুখ্যমন্ত্ৰীয়ে সৰু সুৰা কথা কোৱা নাই, যে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত মাত্ৰ এটা ফোন কল কৰিলে যদি বিৰোধী কংগ্ৰেছৰ এগৰাকী প্ৰাৰ্থীয়ে দল ত্যাগ কৰি আহি বিজেপিত যোগদান কৰে, এইটো এটা বৰ সৰু সুৰা কথা নহয়। এনেধৰণৰ বিষয়সমূহ বিগত সময়ছোৱাতো মুখ্যমন্ত্ৰীয়ে কৈ আহিছিল যে কোনোবা আহিব, কোন আহিব নাহিব সেইটো তেওঁ নিজে নিৰ্ধাৰণ কৰিব বা দলে নিৰ্ধাৰণ কৰিব বুলি কৈ আহিছিল। সেইসমূহ সঁচা হিচাপে প্ৰতিপন্ন হৈছে। ৰাজু চাহু আজি শূন্য হৈ দলীয় পদবী ত্যাগ কৰিছে। পৰৱৰ্তী সময়ত আৰু তেওঁ দল ত্যাগ কৰে নেকি সেইটো এটা চাবলগীয়া হ'ব। ইতিমধ্যে ভৰত নৰহ নতুন দিল্লীত যোৱা 3টা দিন বাহৰ পাতি আছে, পদত্যাগ কৰিছে তেওঁ দলৰ পৰা। এই মুহূৰ্তলৈকে তেওঁ সংবাদ মাধ্যমৰ সৈতে মুখ খোলা নাই। তেওঁ নৰহ দম্পতীয়ে বিজেপিলৈকে আহিব নেকি এনেধৰণৰ চৰ্চাও চলি আছে। অৱশ্যে বিজেপিৰ তৰফৰ পৰা এই সন্দৰ্ভত দলৰ তৰফৰ পৰা একো কোৱা হোৱা নাই, কিন্তু মুখ্যমন্ত্ৰীয়ে কৈছে যে দুৱাৰ খোলা সকলোৰে বাবে আছে আৰু কথা বতৰা হলে নিশ্চিতকৈ। নিশ্চয়। আৰু আজি মুখ্যমন্ত্ৰীগৰাকীয়ে গোলাঘাটতো সেই মন্তব্য কৰিছে যে ভূপেন বৰাই আহি ভাৰতীয় জনতা পাৰ্টীত এদিন যোগদান কৰিব। যদি এনেদৰে চাবলৈ যোৱা যায়, 26ৰ ভিতৰত তেওঁ উল্লেখ কৰিছে যে কোনো হিন্দু কংগ্ৰেছত নাথাকিব, সেয়াও এটা গুৰুত্বপূৰ্ণ মন্তব্য কিন্তু বিজু। হয়, 2026ৰ পাছত কংগ্ৰেছ দলত কোনো হিন্দু নাথাকিব বুলি উল্লেখ কৰিছে। তাৰপাছত 2032 চনৰ পিছত কংগ্ৰেছ দলত কোনো মুছলমানেই নাথাকিব, অৰ্থাৎ কংগ্ৰেছ শূন্য হ'ব 2032ত। সেই কথাই ইংগিত তেওঁ দিছে। 2026ৰ বিধানসভা নিৰ্বাচনত পাছত আৰু কোনো এগৰাকী হিন্দুৱে কংগ্ৰেছ দলটোত নাথাকিব বুলি কোৱাটো এটা গুৰুত্বপূৰ্ণ বিষয়। আৰু তাৰপিছত 2032ৰ পাছত কোনো মুছলমানেই কংগ্ৰেছত নাথাকিব বুলি কোৱা মন্তব্যটো অতি গুৰুত্বপূৰ্ণ, অৰ্থাৎ তেওঁ এটা ইংগিত দিছে যে কংগ্ৰেছত আৰু কোনো নাথাকিব 2032ৰ পাছত। কিন্তু প্ৰেমলাল গুঞ্জুৰ বিষয়টো যিটো চৰ্চাত আছে, যে এটা ফোন কলত তেওঁ এনেকুৱাকৈ ব্যাখ্যা কৰিছে যে এটা ফোন কলত কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী আহি দল ত্যাগ কৰি আহি বিজেপিত যোগদান কৰিব, অতি গুৰুত্বপূৰ্ণ, অতি তাৎপৰ্যপূৰ্ণ মন্তব্য। তেওঁ যিখিনি কথা কৈ আছিল মুখ্যমন্ত্ৰী হিচাপে, যে নেডাৰ আহ্বায়ক হিচাপে, যে তেওঁ কংগ্ৰেছত ফিক্সড ডিপ'জিট আছে, যেতিয়াই মন যায় তেওঁ ব্যৱহাৰ কৰিব, ভাগিব ফিক্সড ডিপ'জিট আৰু ব্যৱহাৰ কৰিব, এনেধৰণৰ মন্তব্যখিনি অতি গুৰুত্বপূৰ্ণ। আৰু বিগত সময়ছোৱাত যিখিনি কথা কৈ আহিছিল সেইখিনি সময়ে সময়ে সত্য হিচাপে বাস্তৱিত হৈছে। আৰু প্ৰেমলাল গুঞ্জুৰ সন্দৰ্ভত যিখিনি কথা কৈছে যে তেওঁক এতিয়াই নানে, নিৰ্বাচনটো হৈ যাওক, নিৰ্বাচন হৈ যোৱাৰ পাছত তেওঁক মাতি আনি বিজেপিত যোগদান কৰাব, সেইটো অৱশ্যে লক্ষণীয় হ'ব পৰৱৰ্তী সময়ত প্ৰেমলাল গুঞ্জুক তেওঁ আনিব পাৰে নে নোৱাৰে। নিশ্চয়কৈ ধন্যবাদ জনাইছো বিজু আপোনালৈ। এনেদৰে প্ৰেমলাল গুঞ্জুৰ সন্দৰ্ভত মুখ্যমন্ত্ৰী কৰা মন্তব্যৰ পিছত এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে যে মুখ্যমন্ত্ৰীৰ আচলতে এনেধৰণে এগৰাকী প্ৰাৰ্থীক যদি এটা ফোন কলতে তেওঁ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰাব পাৰে, সেয়া কিমান আচলতে গুৰুত্বপূৰ্ণ হ'ব। তেওঁ লগতে উল্লেখ কৰিছে যে নিৰ্বাচনৰ পাছতহে ফোন কৰিব প্ৰেমলাল গঞ্জুক, এটা ফোনতে বিজেপিত আহি প্ৰেমলাল গঞ্জুক জইন তেওঁ কৰাব পাৰে, এনেধৰণৰ আজি মন্তব্য সাংবাদিকৰ আগত কোৱাৰ পিছতে এতিয়া কংগ্ৰেছত জোকাৰণিৰ সৃষ্টি হৈছে। আৰু আজি দিল্লীৰ পৰা উভতি আহিব সদ্য কংগ্ৰেছ ত্যাগী নেতা ভৰত নৰহ। পত্নী ৰাণী নৰহে লখিমপুৰ সংসদীয় সমষ্টিত প্ৰাৰ্থিত নোপোৱাৰ দুদিন পূৰ্বে দল ত্যাগ কৰিছিল বৰ্তমানৰ নাওবৈচাৰ বিধায়ক ভৰত নৰহে। 1987 চনৰ পৰা কেইবাটাও দশক ধৰি কংগ্ৰেছ দলৰ সদস্য জ্যেষ্ঠ নেতাগৰাকী ভৰত নৰহে দলটোৰ প্ৰাৰ্থিত্বৰে 4 বাৰকৈ ঢকুৱাখানা আৰু 1 বাৰ নাওবৈচাৰ পৰা বিধায়ক হিচাপে জয়লাভ কৰিছিল। এইগৰাকী প্ৰবীণ কংগ্ৰেছ নেতা দল ত্যাগ কৰাৰ পিছত এতিয়া ৰাজনৈতিক ভৱিষ্যত কি হ'ব তাকে লৈ চলি আছে চৰ্চা। চৰ্চা চলিছে ভৰত নৰহ সম্পৰ্কে মুখ্যমন্ত্ৰীয়ে কৰা এক মন্তব্যৰো। ভৰত নৰহে কংগ্ৰেছ ত্যাগৰ এদিন পূৰ্বে দলীয় বিষয় বা তথা
তথ্য মিডিয়া কোষৰ অধ্যক্ষ পদ ত্যাগ কৰাৰ দিনাই বৰণৰ সম্পৰ্কে মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। রিজাইন দিলে আহিব বিজেপি তেতিয়ালৈকে রিজাইন দিয়াই নাই সব যিমান আছে সবক লৈ আছো মোৰ লগত কথা পাতা নাই তেওঁ রিজিগনেশন মই কৰিছো তেওঁ মিডিয়াৰ পৰাহে দিছে তাৰমানে আধা খোজৰ মানুহৰ লগত মই কথা পাতি লাভ নাই যেতিয়া পুৰা খোজ পেলাব তেতিয়া পাতিম ফলে গৰহাটীৰ সন্দৰ্ভত ৰকিবুল হুছেইনৰ মন্তব্য মুখ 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 খুলিবলৈ বাধ্য নকৰিব মই বোকাত ভালকৈ নামিম আধাকৈ নানামো এনেধৰণৰ মন্তব্য ৰকিবুল হুছেইনৰ গৰহাটীৰ সন্দৰ্ভত এনেধৰণে ৰকিবুল হুছেইনে মন্তব্য প্ৰকাশ কৰিছে তেওঁ সাংবাদিকৰ সোধা এক প্ৰশ্নৰ উত্তৰত এনেধৰণে ক'লে যে মুখ মুখ খুলিবলৈ বাধ্য নকৰিব মই বোকাত ভালকৈ নামিম আধাকৈ নানামো লাগে অলপকে কিয় নামিম একে লুতুৰি পুতুৰিকে নামিম সকলো কথা কম মই আপোনাক ইংগিত দিছোঁ নাই যে মই বোকাত নামিব খোজা নাই আৰু বোকাত নামিলে মই আধা নানামো পুৰা লুতুৰি পুতুৰিকে নামিম বোকাত নামিব লাগে অলপকে কিয় নামিম একে লুতুৰি পুতুৰিকে নামিম সকলো কথা কম মই আপোনাক ইংগিত দিছোঁ নাই যে মই বোকাত নামিব খোজা নাই আৰু বোকাত নামিলে মই আধা নানামো পুৰা লুতুৰি পুতুৰিকে নামিম ৰকিবুল হুছেইনক উভতি ধৰি মুখ্যমন্ত্ৰীয়ে ক'লে বোকাত নামিবলৈ আমি কাকো বাধা দিয়া নাই বদৰুদ্দিন আজমলক সাম্প্ৰদায়িক ব্যক্তি বুলি অভিহিত কৰি ৰকিবুল হুছেইন বনমন্ত্ৰী হৈ থাকোঁতেই গড়বিলাকৰ কি অৱস্থা হৈছিল সেয়া সকলোৱে জানে বুলি ক'লে মুখ্যমন্ত্ৰীয়ে মই দুটা সঁচা এই দুই সঁচা কথাই কৈছোঁ বুলি ৰকিবুল সম্পৰ্কে মন্তব্য সামৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বোকাতটো নামিব লাগে না বোকাত নামাত কোনে বাধা দিছে আমিতো গুৱাহাটীত ফাকু এদিন ৰঙৰ খেলো এদিন বোকাৰ খেলো বোকাত নামাতটো কাৰো আপত্তি নাই কিন্তু এইটো কথা সবেই জানে যে বদৰুদ্দিন আজমল এজন সাম্প্ৰদায়িক ব্যক্তি আৰু ৰকিবুল হুছেইন বনমন্ত্ৰী হৈ থাকোঁতে গড়বিলাকৰ কি অৱস্থা হৈছিলে মই দুটা সঁচা কথাই কৈছোঁ ইয়াত বোকা আৰু সম্পৰ্ক কি আছে হয় নহয় গতিকে বাকীখিনি ধুবুৰীৰ বোকাত তেওঁলোকে নামি থাকক আমিতো নাযাওঁ এই ধুবুৰীৰ বোকাত নামিব